এশ শতাংশ উত্তীৰ্ণৰে উজলিল কয়াকুছিৰ লোৱাৰ আছাম একাডেমী এগৰাকীয়ে ষ্টাৰমাৰ্ক আৰু একাউন্নগৰাকীয়ে লাভ কৰিছে প্ৰথম বিভাগ ফলাফল ঘোষণাৰ পিছতেই লোৱাৰ আছাম একাডেমীত উচ্চমুখৰ পৰিৱেশ সদ্যঘোষিত অসম উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাত এশ শতাংশ উত্তীৰ্ণৰে উজলি উঠিছে কয়াকুছিৰ আগশাৰীৰ ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠান লোৱাৰ আছাম একাডেমী জানিব পৰা মতে লোৱাৰ আছাম একাডেমীৰ পৰা এইবেলি এষষ্ঠিগৰাকী পৰীক্ষাৰ্থীয়ে পৰীক্ষাত অৱতীৰ্ণ হৈছিল যদিও ইয়াৰে এগৰাকীয়ে ষ্টাৰমাৰ্ক একানগৰাকীয়ে প্ৰথম বিভাগ আৰু দহগৰাকীয়ে দ্বিতীয় বিভাগসহ এশ শতাংশ শিক্ষাৰ্থী উত্তীৰ্ণ হৈছে ইপিনে লোৱাৰ আছাম একাডেমীৰ পৰা ভায়লিন তালুকদাৰে লেটাৰমাৰ্কসহ মুঠ তিনিশ পঁচাশী নম্বৰ লাভ কৰি সাতসত্তৰ শতাংশ নম্বৰ পাই লোৱাৰ আছাম একাডেমীৰ ভিতৰতে প্ৰথম স্থান দখল কৰি লোৱাৰ আছাম একাডেমীলৈ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে মাধ্যমিক পৰিষদৰ উদ্যোগত আজি দ্বাদশ শ্ৰেণীৰ শেষান্ত পৰীক্ষাৰ আজি ফলাফল ঘোষণা হৈছে সঁচাকৈয়ে এটি আনন্দৰ দিন প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰী যিসকলে সুখেতে উত্তীৰ্ণ হৈছে প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীক আৰু শিক্ষক শিক্ষয়িত্ৰী আৰু অভিভাৱক অভিভাৱকসকলক আপোনালোকৰ যোগেদি সকলোকে শুভেচ্ছা জনাইছোঁ আৰু হয়তো আজি অন্যান্য বছৰৰ দৰে আমাৰ ল'ৰাশ্ৰম একাডেমীৰো আমাৰ কাৰণে এটি উৎফুল্লিত দিন আমাৰ এই অনুষ্ঠানৰ পৰা ইতিমধ্যে আমাৰ ছিক্সটি ওৱানজন ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হৈছিলে আৰু প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীয়ে ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছে ফাৰ্ষ্ট ডিভিজন আছে আৰু আমাৰ এগৰাকী ছাত্ৰী ভাইলিনৰ তালুকদাৰ তাই চেভেণ্টি চেভেন ছেভেণ্টি ছেভেন পইণ্ট এইট পাৰ্চেণ্ট পাব পাই সুখ্যাতিৰে উত্তীৰ্ণ হৈছে গতিকে ভায়লিন তালুকদাৰক আমি শুভেচ্ছা জনাইছোঁ আৰু সঁচাকৈ আনন্দৰ দিন আমাৰ লয় এছাম একাডেমী বিগত এঘাৰ বছৰ ধৰি আমাৰ আজি এনেকুৱা এটা মুহূৰ্ত প্ৰত্যেক বছৰে আমি উপ উপলব্ধি কৰিবলৈ পাওঁ বা উপভোগ কৰিবলৈ পাওঁ আৰু এই অনুষ্ঠানৰ পৰা ইতিমধ্যে বহুত ছাত্ৰ ছাত্ৰীয়ে নীট জে ডাবল ই আজি প্ৰতিযোগিতামূলক পৰীক্ষাত তেওঁলোকে উত্তীৰ্ণ হৈ বিভিন্ন মেডিকেল কলেজতে হওক বা ইঞ্জিনিয়াৰিং কলেজতে হওক তেওঁলোকে শিক্ষা গ্ৰহণ কৰি আছে বহুতে ইতিমধ্যে ওলাই পেলাই চাকৰি কৰি আছে সেয়া সঁচাকৈ আমাৰ কাৰণে গৌৰৱৰ দিন যিসকল ছাত্ৰ ছাত্ৰীয়ে ভাল ফলাফল কৰিবলৈ সক্ষম হৈছে তেওঁলোকক মই ক'ব বিচাৰিছোঁ যে আজি হয়তো তেওঁলোকে দ্বাদশ শ্ৰেণীৰ উত্তীৰ্ণ হ'ল কিন্তু তেওঁলোকে এই ফলাফল অক্ষুন্ন তেতিয়া থাকিব যেতিয়ালৈকে প্ৰতিযোগিতামূলক যিসমূহ পৰীক্ষা সেই পৰীক্ষাসমূহত তেওঁলোকে ভাল ফলাফল দেখাবলৈ সক্ষম হ'ব গতিকে এতিয়া অনাগত দিনত আহি থকা দিনবোৰত তেওঁলোকে যিসমূহ প্ৰতিযোগিতামূলক পৰীক্ষা সেই পৰীক্ষাসমূহত যাতে ভালদৰে আৰু ষ্টাডি কৰি তেওঁলোকে সেই প্ৰতি প্ৰতিযোগিতামূলক পৰীক্ষাসমূহত যাতে উত্তীৰ্ণ হ'ব পাৰে বা তাত ভিত কৰি পেলাই যাতে স্থান ল'ব পাৰে সেইখিনি মই তেওঁলোকক আহ্বান জনাওঁ আৰু বহুতে হয়তো মেডিকেল ইঞ্জিনিয়াৰিং কৰিবলৈ বিচাৰে বহুতে আকৌ ইয়াৰ পৰাই হয়তো ভাল এটা ছাবজেক্টত কোনোবা এটা ছাবজেক্টত মেজৰ লৈ পেলাই তেওঁলোকে বি এছ চি বা গ্ৰেজুৱেট ল'ব আন কিছুমানে হয়তো এনেকুৱা বিচাৰে যে তেওঁলোকে আই এছ আই পি এছ আদি প্ৰশাসনিক বিষয় বিষয়ত বা প্ৰশাসনিক বিষয় হিচাপে তেওঁলোকে আশা কৰি থাকে গতিকে প্ৰত্যেকটো ক্ষেত্ৰতে য'তে নাযাওক প্ৰত্যেকটো ক্ষেত্ৰতে কিন্তু ভালদৰে আগন্তুক হয় আজি বহুতে ভাল লাগিছে মোৰ শিক্ষাগুৰুসকল আৰু মোৰ মা দেউতাৰ চেষ্টাৰ ফলত অশেষ কষ্টৰ ফলত আজি মই এয়া ফলাফল পাবলৈ সক্ষম হৈছোঁ মোৰ পেৰেণ্টছৰ লগতে মোৰ শিক্ষাগুৰু মোৰ অধ্যক্ষ মহোদয় ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকৰ চেষ্টাৰ অবিহনে আজি মই এইখিনি সুযোগ নাপালোঁহেঁতেন এইখিনি ৰিজাল্ট কৰিবলৈ সুযোগ নাপালোঁহেঁতেন ধন্যবাদ হয় মই প্ৰস্তুতি একজামৰ সময়তো মই গোটেই দিনটোৱে পঢ়িছিলোঁ ৰাতিলৈকে আৰু যেতিয়া স্কুল কলেজ খোলা থাকে তেতিয়া মই ৰাতিপুৱা ষ্টাডি কৰিছিলোঁ অকণমান তাৰপিছত কলেজ আহিছিলোঁ কলেজৰ পৰা যাই এঘণ্টামান ৰেষ্ট লৈ আকৌ পঢ়িছিলোঁ তেনেকৈ দিনটো পঢ়িছিলোঁ আৰু মোৰ মানে তেনেকুৱা লিমিট নাই মানে যেতিয়া পঢ়িব টাইম পাওঁ আৰু যেতিয়া মন গ'ল তেনেকৈ পঢ়িলোঁ পঢ়াৰ লিমিট পঢ়াৰ বাবে মই বাহিৰে মই ছিংগিং কৰি ভাল পাওঁ আৰু বাকী কুকিং চুকিং তেনেকুৱা সেই আৰু হবিৰ সেই তেনেকৈ আৰু ছিংগিং ট্ৰাই কৰিছোঁ এজ এ ডক্টৰ ডক্টৰ হ'ব বিচাৰোঁ